আজকে ইমানতে সমাপ্ত হ'ল। ধন্যবাদ। ঠিক আছে, আমি কৈ দি আছোঁ। সাংবাদিক বন্ধুসকল উপস্থিত আছে, এই সুযোগ লৈ আমি আমাৰ ৰাইজ আৰু প্ৰিণ্ট আৰু ইলেক্ট্ৰনিক মিডিয়াৰ বন্ধুসকলক, আপোনালোকে জানে কি আমাৰ ধুবুৰী জিলাত ছইল টেষ্টিং লেব না হোৱাৰ কাৰণে আমি বহুতখন মানে টেষ্ট ৰিলেটেড বস্তু কৰিব পৰা নাছিলোঁ। আজি গভৰ্ণমেণ্টে যে অনুমোদন দিছে, ইয়াৰ পাছত আমাৰ আমি ইয়াত ভাবোঁ কি আমাৰ অতি সোনকালে আমাৰ ইয়াত জিলাখনত এটা লেবৰেটৰী ছইল টেষ্টিং লেব ইয়াত হ'ব। আৰু আমাৰ আগতে আমি যে ছইল হেলথ কাৰ্ডবিলাক কিছু কৰি আছিলোঁ, তাতে আমাৰ যে গুৱাহাটীৰ পৰা যে মানে গুৱাহাটী চেম্পল পঠাব লাগে, আমাৰ আমি মানে অলপ যিমান কৰিবলৈ আছিলে ইমান কৰিব পৰা নাই। বহুতখন চেম্পল আমাৰ গৈছে, টেষ্ট হৈ অহা নাই, আমি ছইল হেলথ কাৰ্ড ইছ্যু কৰিব পৰা নাই। আৰু যদি ইছ্যু কৰিছোঁ তাতে আমাৰ মানে ছইলৰ এইটো কি মানে টেষ্ট ৰিপৰ্ট আছে এইবিলাক নাই। তো এইবিলাকে কিষানকে যিটো কোনটো মাহৰ কোনটো ছিজনৰ কেনেকুৱা কি কম্পষ্ট দিব লাগে, কি খাদবিলাক ইউজ কৰিব লাগে, কিমান কোৱাণ্টিটি দিব লাগে, এইবিলাকে এতিয়া ভালকৈ গম পাব আৰু এই হিচাপে আমাৰ এগ্ৰিকালচাৰৰ প্ৰডাকশ্যনবিলাকে ভাল হ'ব। এইটো ল'বৰ জৰিয়তে আমি এইটো ভালকৈ জিলাখনক আমি কৃষি ক্ষেত্ৰত ভাল উন্নতি আমি কৰিব পাৰোঁ। ডিচেম্বৰ নৱেম্বৰ ডিচেম্বৰ আগতে এইটো কৰি দিয়ক। আমাৰ ধুবুৰী জিলাৰ বহুদিনীয়া এটা অভাৱ ছইল টেষ্টিং এণ্ড লেবৰ কোৱালিটি কণ্ট্ৰল লেবৰেটৰী। আমাৰ ইয়াৰ আগতে ধুবুৰী জিলাৰ খেতিয়কসকলৰ যিটো মাটি পৰীক্ষাৰ কাৰণে আমি গুৱাহাটীলৈকে আমাৰ চেম্পল পঠিয়াব লগা হৈছিল, কিন্তু আমি এতিয়া ইয়াত আমি এই লেবৰেটৰী স্থাপনৰ আমি যোজা কৰিছোঁ আৰু সেই লেবৰেটৰী সেই পৰীক্ষাগাৰটো স্থাপন কৰাৰ কাৰণে আজি আমি আধাৰশিলা স্থাপন কৰিছোঁ। কিমান টকাৰ বাজেট আছিলে আৰু কিমান দিনত সম্পূৰ্ণ হ'ব? এইটো আমি 1,32,00,000 টকাৰ বাজেট আৰু আমি আশা কৰিছোঁ ছমাহৰ ভিতৰত আমি শেষ কৰিবলৈ আমাৰ কোনে ঠিকাটো কোনে কৰিছে? এই কামটোৰ ঠিকা পাইছে নিপুণ কুমাৰ বৰঠাকুৰ, তেখেতে পাইছে। ঠিক আছে।